আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ বিখাত খুৰা খন কৰি ৰাজ্যখনৰ নিহত হোৱা লোকৰ সংখ্যা 39 জনৰ বৃদ্ধি পালে জৰহাট মেডিকেল কলেজ হস্পিটেলত মৃত্যু হৈছে আন দুজন আক্ৰান্তৰ গুলাঘাটৰ খালমৰা বাগিচাত বিখাত খুৰা খন কৰি হৈছিল আক্ৰান্ত আৰু খালমৰা 30 জন মেৰাপানী 2 জন জৰহাটৰ বৰহুলাত 7 জন মুঠতে 39 জন লোকৰ মৃত্যু হৈছে ৰাজ্যখনত খুৰা বিখাত খুৰা খন কৰি জনাইছো ৰাজ্যত বিখাত খুৰা খন কৰি নিহত হৈছে 39 জন কৈ লোক জৰহাট মেডিকেল কলেজ হস্পিটেলত মৃত্যু খবৰ লৈছে আন দুজন আক্ৰান্ত হয় গুলাঘাটৰ খালমৰা বাগিচাত বিখাক্ত খুৰা খেয়ন কৰি হৈছিল আক্ৰান্ত আৰু ইতিমধ্যে আমি জনাইছো যে খালমৰা 30 জন মেৰাপানী 2 জন আৰু জৰহাটৰ বৰহুলাত 7 জন কৈ লোকৰ মৃত্যু হৈছে বিখাক্ত খুৰা খেয়ন কৰাৰ ফলত কেন্দ্রীয় গৃহ মন্ত্রণালয়ের এক নির্দেশনাক লৈ শুক্রবারে টোলপার লাগিল অসম বিধানসভাত আর এই নির্দেশক লৈ শাসকীয় দলের সঙ্গে তীব্র বাক বিতণ্ডার পিছত সদন ত্যাগ করলে কংগ্রেসের লগতে AIUDF-এ কেন্দ্রের নির্দেশনা বিধানসভাত ধুমুহা আসাম রাইফলসর বিশেষ কর্তৃত্ব চাঙুর খাই উঠিল বিরোধী সদন ত্যাগ কংগ্রেস AIUDF-এর কেন্দ্রীয় গৃহ মন্ত্রণালয়ের এক নির্দেশনাক লৈ টুলপার অসম বিধানসভা নির্দেশনা অনুযায়ী আসাম রাইফলসক বিশেষ কর্তৃত্ব গ্রেপ্তারি পড়ানা অবিহনে ব্যবস্থা লব পাৰিব আসাম রাইফলসে পাঁচ রাজ্যের বাবে এই ব্যবস্থা অসম অরুণাচল প্রদেশ মণিপুর মিজোরাম আৰু নাগালেন্ডত বহাল হব এই ক্ষমতা লগে লগে গুজরি উঠিল বিরোধী নির্দেশনাক লৈ জনালে আপত্তি বিরোধীর আপত্তি অগ্রাহ্য অধ্যক্ষর স্টেটর এটো বিষয় নহয় সেন্ট্রাল বিষয় মিনিস্টার রেসপন্সিবিলিটি নাই আর ক্রিটিসাইজ করবে আমি ডিসিশন তো আমার গভর্নমেন্ট হলে ডেফিনেটলি সে কারণে মই এটো এলাউ করা নাই আর মই যদি আপনাদেরকে অন্য থেটত দিয়ে মই আই এম রেডি কিন্তু অ্যাডজর্নমেন্ট মই আন্ডার দ্য রুলস আই ডিস এলাউ নেক্সট পার্ট লে যাও স্যার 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 এটো রেসপন্সিবিলিটি আছে স্যার কারণ আই রূপজ্যোতি কর্মী জোড়ার ফার্স্ট নোটিস মগ্রের ঘটনা স্যার স্যার এটো আসলতে ইয়া গণতন্ত্র রূপজি কব পারে বলে মোর আপত্তি কো নাই রূপজিতে যে কব খোজে মোর আপত্তি কো নাই তোমরা স্যার আমি আপত্তি লগে লগে সদন ত্যাগ বিরোধীর প্রধানমন্ত্রী নরেন্দ্র মোদীর তীব্র সমালোচনা দেবব্রত শইকীয়ার কেন্দ্রর বিজেপি নেতৃত্বাধীন সরকারখনে তেওঁলোকর যে অগণতান্ত্রিক মনোভাব আর ভারতবর্ষর সংবিধানক যে তেওঁলোকে ভরিরে মহারিব বিচাৰে তাক পুনৰবাৰ প্রমাণ কৰিছে আর্ম ফোর্সেস স্পেশাল পাওয়ার এক্ট যিখন আছে সেইখনক উত্তর পূর্বাঞ্চলত তেওঁলোকে পুনৰবাৰ বলবৎ কৰিছে আৰু কেতবোৰ অধিক ক্ষমতা দি পেলায় অৱশ্যে এই নির্দেশনা ইতিমধ্যে উঠাই লৈছে কেন্দ্রই রাজু বৰুৱা রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট ৰেলেৰে চেন্নাইলৈ যাবলৈ হলে গুৱাহাটীলৈ যোৱাৰ আৰু প্ৰয়োজন নাই মধ্য অসমবাসীৰ কাৰণ আজি শিলঘাটৰ পৰা চেন্নাইলৈ ভাৰতীয় ৰেলে শুভাৰম্ভণি কৰিলে এখন নতুন ৰেলৰ এই ৰেলখনে পূৰণ কৰিলে মধ্য অসমবাসীৰ এটা বহুদিনীয়া অভাৱ শিলঘাট গুৱাহাটী টাম্পাৰাম এক্সপ্ৰেছৰ শুভাৰম্ভ ফ্লেগ অফ কৰিলে ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁয়ে শিলঘাটৰ পৰা প্ৰতি শুকুৰবাৰে পুৱা 8:30 বজাত যাত্ৰা কৰিব এই ৰেলখনে মধ্য অসমকে ধৰি উত্তৰ অসমৰ কেইবাখনো জিলাৰ লোকৰ বাবে সুখবৰ কঢ়িয়াই শুকুৰবাৰৰ পৰা আৰম্ভ হ'ল শিলঘাট গুৱাহাটী টাম্পাৰাম এক্সপ্ৰেছৰ যাত্ৰা নগাঁও ষ্টেচনত ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁয়ে আনুষ্ঠানিকভাৱে মুকলি কৰা ৰেলখনত আছে 5টা শীততাপ নিয়ন্ত্ৰিত ডবাৰ সৈতে মুঠ 23টা ডবা সপ্তাহত এবাৰকৈ চলিব দ্বৈত ইঞ্জিনযুক্ত এই ৰেলখন এই নতুন ৰেলখনে সকাহ দিব নগাঁও শোণিতপুৰকে ধৰি কেইবাখনো জিলাৰ ৰাইজক
শিলঘাটৰ পৰা তম্বৰম চেন্নাইলৈ এখন ট্ৰেইন আৰম্ভ কৰিছোঁ আৰু এই ট্ৰেইনখনৰ নাম হৈছে নগাঁও এক্সপ্ৰেছ আৰু এই নামটো এইকাৰণে দিছিলোঁ যে অন্তত নগাঁও সমগ্ৰ ভাৰতবৰ্ষই আজি গম পাব চিনি পাব তাৰ কাৰণে ইয়াৰ নাম নামকৰণ কৰা হৈছে শিলঘাট গুৱাহাটী তম্বৰম এক্সপ্ৰেছ মুকলি কৰি শীঘ্ৰে দিল্লী আৰু মুম্বাইলৈকো ৰেল যাত্ৰা আৰম্ভ হোৱাৰ কথা জনালে ৰেল ৰাজ্যমন্ত্ৰীগৰাকীয়ে শিলঘাট আৰু শৰাইঘাটত হ'ব ৰেল দলং উদ্বোধনী অনুষ্ঠানত এই কথা ঘোষণা কৰিলে ৰেল ৰাজ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰি আমাৰ এখন শিলঘাটত এখন দলং হ'ব ৰেল ব্ৰিজ হ'ব তাৰো ডিপিআৰ তৈয়াৰ কৰি থকা হৈছে আৰু এখন শৰাইঘাটতো এখন ৰেল ব্ৰিজ হ'ব তাৰো ডিপিআৰ তৈয়াৰ কৰি থকা হৈছে শিলঘাটৰ পৰা দিল্লীলৈ দিয়াৰ ব্যৱস্থা কৰিম আৰু তাৰ পৰৱৰ্তী সময়ত আৰু এখন বম্বেলৈ দিয়াৰ ব্যৱস্থা কৰিব কৰাৰ কাৰণে চিন্তা কৰিছোঁ ফ্লেগ অফ অনুষ্ঠানত ৰেল ৰাজ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকিল নগাঁৱৰ বিধায়ক ৰূপ শৰ্মাও চলিত বৰ্ষৰ প্ৰথমটো দিনতে শিলঘাটৰ পৰা কলকাতালৈ ৰেল যাত্ৰা আৰম্ভ হোৱাৰ পিছত শুকুৰবাৰে চেন্নাইলৈ আৰম্ভ হোৱাৰ ৰেলখনে উৎফুল্লিত কৰিলে মধ্য অসমবাসীক কলিয়াবৰৰ পৰা দিবাকৰৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰা নিউজ 18 অসম।